Vivo Y30 4GB and 128GB ROM হইতে আছে প্যাকেজিং টু খুলি লও Vivo Y30 মডেল ইয়াত আছে কেইটামান ইউজাৰ গাইড আৰু সিম ৰিজেক্টৰ টুল সিলিকন কভাৰ ইয়াৰ ভিতৰত হেডফোন দিয়া নাই চাৰ্জাৰ দিছে 30 ওয়াটৰ কুইক চাৰ্জিং হ'ব আৰু অনলি ইউএসবি কেবল Vivo Y30 টো কালাৰটো বহুত ধুনীয়া দিছে ব্ল্যাক কালাৰৰ আছে ব্ল্যাক কালাৰ দিছে ইয়াত চাৰিটা ক্যামেৰা হ'ব 30 মেগাপিক্সেল 8 মেগাপিক্সেল 2 মেগাপিক্সেল 2 মেগাপিক্সেল আৰু যেটো ফ্ৰন্ট ক্যামেৰা আছে এটো 8 মেগাপিক্সেল ইয়াত 5000 ৰ ব্যাটাৰি পাব আৰু MediaTek Helio P35 প্ৰসেসৰ হৈতে ইয়াত প্ৰাইস আছে অনলাইনত আছে 13990 টাকা বুটিং কৰিলো যেটো ডিসপ্লে নেকি iView ডিসপ্লে টাইপ সেটিং খিনি মিলাই লও গেম পারফরম্যান্সৰ কাৰণে বহুত ভাল জাস্ট সেটিং খিনি মিলাই লও skip মাৰি দিলো হৈ গল যদি মোৰ চেনেলটিত কোনবাই নতুন আহিছে সাবস্ক্ৰাইব কৰক লাইক কৰক আৰু শেয়াৰ কৰক